যোৱা কালি জিলা উপায়ুক্ত গণভৱনৰ কাৰ্যালয়ৰ তলত এই চৰাইটো পৰি আছিলে। তাৰে মোক ফোন কৰি মাতিছিলে। মই কৈ চৰাইটো আনিলোঁ। আনি ছাগলক প্ৰাথমিক চিকিৎসা কৰা হ'ল, কাৰণ সি অলপ কিবা খাইছিলে হয়তো। আৰু প্ৰাথমিক চিকিৎসা দিয়াৰ পিছত সি আজি সম্পূৰ্ণ সুস্থ হ'ল। সেইকাৰণে মই এতিয়া আমাৰ এইটো যিটো কচাই গামৰ বিল্ডিঙৰ ওপৰৰ পৰাই মই উলিয়াই দিছোঁ। ধন্যবাদ। যোৱা কালি জিলা উপায়ুক্ত গণভৱনৰ কাৰ্যালয়ৰ তলত এই চৰাইটো পৰি আছিলে। তাৰে মোক ফোন কৰি মাতিছিলে। মই কৈ চৰাইটো আনিলোঁ। আনি ছাগলক প্ৰাথমিক চিকিৎসা কৰা হ'ল, কাৰণ সি অলপ কিবা খাইছিলে হয়তো। আৰু প্ৰাথমিক চিকিৎসা দিয়াৰ পিছত সি আজি সম্পূৰ্ণ সুস্থ হ'ল। সেইকাৰণে মই এতিয়া আমাৰ এইটো যিটো কচাই গামৰ বিল্ডিঙৰ ওপৰৰ পৰাই মই উলিয়াই দিছোঁ। ধন্যবাদ। যোৱাকালি জিলা উপায়ুক্ত গণভৱনৰ কাৰ্যালয়ৰ তলত এই চৰাইটো পৰি আছিলে। তাৰে মোক ফোন কৰি মাতিছিলে। মই কৈ চৰাইটো আনিলোঁ। আনি ছাগলক প্ৰাথমিক চিকিৎসা কৰা হ'ল, কাৰণ সি অলপ কিবা খাইছিলে হয়তো। আৰু প্ৰাথমিক চিকিৎসা দিয়াৰ পিছত সি আজি সম্পূৰ্ণ সুস্থ হ'ল। সেইকাৰণে মই এতিয়া আমাৰ এইটো যিটো কচাই গামৰ বিল্ডিঙৰ ওপৰৰ পৰাই মই উলিয়াই দিছোঁ। ধন্যবাদ।